আছো এটা ব্ৰেকিং নিউজ মেট্ৰিক পৰীক্ষাত ভুলকৈ অহা প্ৰশ্নৰ উত্তৰ লিখা পৰীক্ষাৰ্থীয়ে পাব 5 নম্বৰ আৰু সেবাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা এই কথা ঘোষণা কৰিছে আৰু 10 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হৈছে মেট্ৰিক পৰীক্ষা আৰু মেট্ৰিকত ভুলকৈ অহা প্ৰশ্নৰ উত্তৰ লিখাৰ বাবে পাব 5 নম্বৰ 10 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হৈছে মেট্ৰিক পৰীক্ষা ইংৰাজী প্ৰশ্ন কাকতত 30 নম্বৰ প্ৰশ্নক লৈ বিবুধিত পৰিছিল পৰীক্ষাৰ্থীসকল আমি স্ক্ৰীনত দেখুৱাইছো 30 নম্বৰ প্ৰশ্নত লৈ বিবুধিত পৰিছিল বহু পৰীক্ষাৰ্থী কাতি বিহুৰ ঠাইত কালি বিহু বুলি ছপা হৈছিল প্ৰশ্ন কাকতখনত আৰু ইয়াৰ পিছতে ছ'চিয়েল মিডিয়াত সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছো সেই দৃশ্য পৰা কি ক'ব যেহেতু প্ৰশ্ন কাকতত কাতি বিহুৰ সলনি কালি বিহু বুলি ছপা কৰা হৈছিল আৰু বহু শিক্ষাৰ্থী বিবুধিত পৰিছিল কি ক'ব নিশ্চিতভাৱে বিদ্যুৎ চাওক এটা গুৰুত্বপূৰ্ণ পৰীক্ষা আচলতে জীৱনৰ প্ৰথমটো পৰীক্ষা মেট্ৰিক পৰীক্ষা বুলি যাক কোৱা হয় আৰু তাতেই আচলতে কালি যিহেতু প্ৰথমটো পৰীক্ষা আছিল আৰু সেই পৰীক্ষাৰ যিখন প্ৰশ্ন কাকত 30 নম্বৰৰ যিটো প্ৰশ্ন কাকত আছিলে সেই প্ৰশ্নটোত ভুলকৈ আহিছিলে কাতি বিহুৰ ঠাইত কালি বিহু বুলি আহিছিল আৰু তাৰ পাছতে যিসকল পৰীক্ষাৰ্থী আছিল সকলোবিলাক পৰীক্ষাৰ্থী বিবুধিত পৰিছিল কিন্তু শেহতীয়াকৈ আচলতে এই গোটেই বিষয়টো সন্দৰ্ভত সেৱা কৰ্তৃপক্ষই স্পষ্টকৈ তেওঁলোকৰ মতামত ঘোষণা কৰিছে আৰু সেৱাৰ সচিব সুৰঞ্জনা সেনাপতিয়ে ইতিমধ্যে স্পষ্টকৈ কৈছে যে যিসকল পৰীক্ষাৰ্থী আচলতে কালি বিহু বুলি যিটো প্ৰশ্ন আহিছিলে সেই প্ৰশ্নটোৰ উত্তৰ তেওঁলোকে লিখিছিলে গতিকে তেওঁলোকলৈ সম্পূৰ্ণ 5 নম্বৰ তেওঁলোকক দিয়া হ'ব আৰু কিয়নো গোটেই আচলতে বিভিন্ন যিসকল ছাত্ৰ ছাত্ৰী বা পৰীক্ষাৰ্থী আছিলে তেওঁলোকে বহুতে হয়তো নাজানে কালি বিহু কি বস্তু হয়তো নাজানে বা তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে এই যিটো সেৱা কৰ্তৃপক্ষে এই কথাটো ঘোষণা কৰিছে আৰু মই এটা কথাই স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে বিভিন্ন আচলতে যিসমূহ তেওঁলোকে সুৰুঙা থাকে সেই সকলোবিলাক সুৰুঙা বা তেওঁলোকে যিসমূহ নিৰাপত্তাজনিত ক্ষেত্ৰত বা তেওঁলোকে যিসমূহ ব্যৱস্থা গ্ৰহণ কৰিছিলে আতিগুৰি মাৰি পেলাই তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছিলে কিন্তু সকলোবিলাক ঠিকে থকাৰ পাছতো এটাই খালি ভুল আহিলে যে কাতি বিহুৰ ঠাইত কালি বিহু বুলি আহিছিল আৰু তাৰ পাছতে যিসকল পৰীক্ষাৰ্থী আছিল সেই পৰীক্ষাৰ্থীসকল বিবুধিত পৰিছিল আৰু শেহতীয়াকৈ সেৱা কৰ্তৃপক্ষৰ সেৱাৰ সচিব সুৰঞ্জনা সেনাপতিয়ে ইতিমধ্যে ঘোষণা কৰিছে সদৰি কৰিছে যে যিসকল পৰীক্ষাৰ্থীয়ে এই প্ৰশ্নটো কৰিছিল তেওঁলোকক সম্পূৰ্ণকৈ 5 নম্বৰ দিয়া হ'ব বুলি ঘোষণা